কোকৰাঝাৰ জিলাৰ অন্তৰ্গত নৱগঠিত ভূতগাঁও আঞ্চলিক আখৰাচু সমিতিৰ শপথ গ্ৰহণৰ লগতে সদ্যঘোষিত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাত সুখ্যাতিৰে উত্তীৰ্ণ হোৱা কৃতি ছাত্ৰ ছাত্ৰীসকলক উষ্ম সম্বৰ্ধনা জনায়। আজি সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকে আখৰাচুৰ কেন্দ্ৰীয় সমিতিৰ উপদেষ্টা হিতেশ্বৰ বৰ্মন, সভাপতি কৰ্মেশ্বৰ ৰায়, সাধাৰণ সম্পাদক জীৱেশ ৰায়, লগতে কোকৰাঝাৰ জিলা আখৰাচুৰ সভাপতি সম্পাদক আৰু ভূতগাঁও আঞ্চলিক আখৰাচুৰ কৰ্মীবৃন্দসকল। সম্বৰ্ধনা অনুষ্ঠানত উপস্থিত থাকি কৃতি ছাত্ৰ ছাত্ৰীসকলৰ ভৱিষ্যত উজ্জ্বল কামনা কৰাৰ লগতে আগন্তুক দিনত উঠি অহা ছাত্ৰ ছাত্ৰীসকলৰ উজ্জ্বল ভৱিষ্যতৰ বাবে বিভিন্ন ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিব বুলি জানিবলৈ দিয়ে আখৰাচুৰ সভাপতি কৰ্মেশ্বৰ ৰায় আৰু সাধাৰণ সম্পাদক জীৱেশ ৰায়। আজি আমাৰ কোকৰাঝাৰ জিলাৰ অন্তৰ্গত ভূতগাঁও কোচৰাজমুখী ছাত্ৰ সন্থাৰ আগতে গঠন হৈছিল, সেই ভূতগাঁও আঞ্চলিক আখৰাচুৰ আজি শপত গ্ৰহণ অনুষ্ঠানৰ লগত সংগতি ৰাখি আজি এই বৃহত্তৰ ভূতগাঁও অঞ্চলৰ যিসমূহ ছাত্ৰ ছাত্ৰী জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে যিসমূহ কৃতি ছাত্ৰ ছাত্ৰী হাই ছেকেণ্ডাৰী আৰু মেট্ৰিক পৰীক্ষাত এইবাৰ উত্তীৰ্ণ হ'ল, তো তেখেতসকলক আমাৰ ভূতগাঁও আঞ্চলিকে আজি সম্বৰ্ধনা এটা গছপুলি কিতাপৰ টোপোলা মানপত্ৰ তেনেকৈ সম্বৰ্ধনা জনাইছে আৰু তাতে আমাৰ জিলা আখৰাচু কেন্দ্ৰীয় সমিতি আমাক তেখেতসকলে ভূতগাঁও আঞ্চলিকে আমন্ত্ৰণ জনাইছে। ইয়াত আহি খুব ভাল এটা পৰিৱেশ, আমি আশা ৰাখিম যাতে আমাৰ যিখন ইয়াত নিৰ্মিত আমাৰ নৱকৈ গঠিত আমাৰ ভূতগাঁও আঞ্চলিক আখৰাচুৰ সমিতিখনক বৈপ্লৱিক অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু এই আঞ্চলিকখনে অনাগত কোচৰাজবংশীৰ যি সংগ্ৰাম এই সংগ্ৰামখনত এক বৃহৎ অৱদান আগবঢ়াব বুলি আশাবাদী আৰু যিসকল নতুন ছাত্ৰ ছাত্ৰী ইয়াত মানে কৃতি ছাত্ৰ ছাত্ৰী সেই কৃতি ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যত আমি সদু কোচৰাজু ছাত্ৰ সন্থাৰ পৰা তেখেতসকলৰ ভৱিষ্যত আমি উজ্জ্বল কামনা কৰিছোঁ। আজি এই ভূতগাঁৱৰ কোকৰাঝাৰ জিলাৰ ভূতগাঁৱৰ মানে আমাৰ শপত গ্ৰহণ অনুষ্ঠান সম্বোধনা অনুষ্ঠানত ইয়াত উপস্থিত থাকি আমি চৰকাৰখনক এটাই আহ্বান ৰাখিম যে বিগত সময়ছোৱাত চৰকাৰখনৰ সংখ্যাগরিষ্ঠ থকা সত্ত্বেও তেখেতসকলে যি কা আইন কেবখন তেখেতসকলে কালৈ ৰূপান্তৰিত কৰিলে, কাখন আইনত পৰিণত কৰিলে, কিন্তু সেই কা আন্দোলন দমন কৰাৰ নামত তেখেতসকলে মিত্ৰজোঁট চৰকাৰখনে কাৰ পিছে পিছে আমাৰ এটা ললিপপ স্বৰূপ কোচ ৰাজমুখী জনজাতিকৰণৰ যিখন বিল তেখেতসকলে দিল্লীৰ মানে সদনত উভয় সদনত তেখেতসকলে জাষ্ট এটা খালি ইণ্ট্ৰডিউচ কৰাৰ কৰিয়ে দায়িত্ব সামৰিল। তা আমি বুজিলোঁ যে কোচ ৰাজমুখী ছাত্ৰ সন্থা বা অসমৰ সেই আন্দোলনখন দমন কৰাৰ স্বাৰ্থতেই নেকি আমাক খালি মাত্ৰ তেখেতসকলে প্ৰলোভন দেখুৱালে জনজাতিকৰণক লৈ। গতিকে আমি চৰকাৰখনৰ প্ৰতি আহ্বান ৰাখিছোঁ সময় থাকোঁতে কোচ ৰাজবংশীকে ধৰি অসমৰ ছয় জনগোষ্ঠীৰ আমাৰ সমস্যাটো ৰাজনৈতিকভাৱে আপোনালোকে জ্বলন্ত সমস্যাসমূহ অচিৰে সমাধান কৰক, অন্যথা একৈছ নিৰ্বাচনৰ আগত আমি বাৰম্বাৰ কৈ আহিছোঁ আমি কিন্তু হাত চাবতে বহি নাথাকোঁ, আমি শিক্ষা দিয়াৰ কাৰণে কোচ ৰাজবংশী ৰাইজ কোচ ৰাজবংশী ছাত্ৰ সংগঠন আমি ইতিমধ্যে প্ৰস্তুত হৈছোঁ। আজি সদু কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ কোকৰাঝাৰ জিলাৰ অন্তৰ্গত আঞ্চলিক কমিটিৰ শপতগ্ৰহণ কাৰ্যসূচী আমি যি ৰূপায়ণ কৰি আছোঁ আৰু এই শপতগ্ৰহণ কাৰ্যসূচীৰ লগত সংগতি ৰাখি আমাৰ ভূতগাঁও অঞ্চলৰ যিবিলাক ছাত্ৰ ছাত্ৰীয়ে SSLC এণ্ড SS পৰীক্ষাত সুফল অৰ্জন কৰি আমাৰ এই অঞ্চলৰ কাৰণে এক সুনাম কঢ়িয়াই আনিছে, তেখেতসকলক আমি আজি আখৰাচুৰ ফালৰ পৰা কোকৰাঝাৰ জিলা কমিটিৰ ফালৰ পৰা আমি তেখেতসকলক সম্বৰ্ধনা জ্ঞাপন কৰিম। যিহেতু আজিৰ এই আমাৰ অনুষ্ঠানখন পবিত্ৰ অনুষ্ঠান, আমি আজি সম্বোধন কাৰ্যসূচী লগতে সম্বোধনা কাৰ্যসূচী আমি ৰাজনৈতিক ইয়াত মই কোনো ধৰণৰ কমেণ্ট দিব বিচৰা নাই, কিন্তু আপুনি যদি প্ৰশ্ন কৰিছে যিহেতু সেইবাবে মই আপোনাক এতিয়া ক্লিয়াৰ কৰোঁ, আমাৰ সদৌ কোচৰাজ ছাত্ৰ সন্থা এতিয়ালৈকে কোনো ধৰণৰ এনে সিদ্ধান্ত লোৱা নাই যে আমি ৰাজনৈতিক দলৰ লগত আমি ঐক্যবদ্ধ হ'ম বা ৰাজনৈতিক দলৰ কিবা যোজা কাৰণে সহমত প্ৰকাশ কৰা নাই এতিয়ালৈকে। আমি নিশ্চয় আমাৰ পৰিস্থিতি অনুযায়ী আমাৰ কাৰ্যকৰী সভা অনুষ্ঠিত কৰি আমি সিদ্ধান্ত গ্ৰহণ কৰিম।